ৱেলকাম বেক টু মা নাজাৰ ব্লগ আজি হৈছে বৃহস্পতিবাৰ আৰু এতিয়াও বাজি গ'ল চাৰিটা মই আছোঁ পথফত আপোনালোকৰ ওচৰলৈ আহি লওঁ যি কৰিছোঁ অকণ অকণ যিকণ ভিডিঅ' কৰি থোৱা আছে তাকে আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আৰু মোৰ কি হয় জানেনে কোনোবা আহিলে মিলে ভিডিঅ' কৰাই নহয় কথোচ পাতোঁতে বা উথপথপতে থাকিয়ে যায় আপোনালোকৰ বাৰু তেনেকুৱা হয়নে নহয় এতিয়া লাহে লাহে অকণ অকণ অভ্যস্ত হৈছোঁ বাৰু কৰি থ'ব যে লাগে কাৰণ ব্লগটো বনোৱাৰ সময়ত দি চাম এইটো দেখোন নল'লোঁ তেতি এইটো দেখোন নকৰিলোৱেই এনেকুৱা হৈ যায় আপোনালোকৰ বাৰু হয়নে নহয় জনাবচোন দেই আৰু বৌলক কি কৰিছোঁ কি নাই কৰা অকণমান দেখাই দিওঁ আৰু বিহু বাৰু গাৰ পৰা গ'লে নাই মোৰ কিন্তু অকণ অকণ এতিয়াও আছে এই মানুহৰ ঘৰত অকণমান যে মানুহৰ ঘৰলৈ যাব লাগে বিহুত ভালো লাগে কাৰণ মানুহখিনি লগ পোৱা যায় আৰু মাতিবও লাগে বিহু খাবলৈ ভাল লাগে এইটো পৰ্ব বিৰাটেই ভাল লাগে আৰু বৈলক বেছি কথা নাপাতো বহুত দেৰি হৈ গৈছে নহ'লে ভিডিঅ'টোৱে দিব নোৱাৰিম আৰু যদি ভাল পায় তেন্তে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰি বহু উৎসাহিত কৰিব আৰু যদি মোৰ চেনেলত নতুন তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিভি অল কৰিব তেন্তে বৈলক এতিয়া আমি পতা পত ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু আহকচোন প্ৰথমতেই দেখাই দিওঁ কালি এটা ডেজাৰ্ট বনাইছিলোঁ আৰু আগতে বাৰু দেখাইছোঁৱেই সেইকাৰণে ৰেচিপি শ্বেয়াৰ কৰা নাই সেইটো অকণ দেখাই ল'লোঁ আৰু এইয়া আৰি মাছ অলপ নিমখ হালধি সানি লৈছোঁ আজি আৰি মাছ কিবা ধৰণৰ কেনেকৈনো বনাওঁ অকণমান দেখাই দিওঁ ব'লক কাৰণ মোৰ আলহী এয়ে আছে আলহী মানে দাদাবত আৰু অকণমান সেয়া মাছখিনি ভাজি থৈ লৈছোঁ ভালকৈ ভালকৈ ভিডিঅ' কৰিবই পৰা নাইকিয়া আৰু তেলখিনিতে অকণমান পাঁচফোৰণ দি লৈছোঁ আৰু লৰালৰি কৰিছোঁ আৰু কালি কি হৈছে জানেনে সেয়া পিঁয়াজ দি দিছোঁ এই মই বনাবলৈ লোৱাৰ সময়তে এ চি ভাল কৰিবলৈ আহিলে তাৰপাছতে যে কি অৱস্থা মোৰ এইফালে বনাইছোঁ সেইফালে চাফা কৰিছোঁ লেতেৰা কৰি থৈ যোৱা আৰু এইয়া তাতে পিঁয়াজখিনি ভাজা বিলাহীখিনি ভাজা যোৱাত নিমখ হালধি আৰু অকণ ফ্ৰাই কৰি থোৱা আলু তাতে দি দিছোঁ আলু নিদিম বুলিয়ে ভাবিছিলোঁ তথাপিতো দি থৈছোঁ আলু কেইডোখৰ আৰু পানী দি উতল অহাত দি দিলোঁ মাছখিনি অকণমান লৰালৰিকেই দেখাইছোঁ আপোনালোকেও চাই চাই বুৰ হৈ যায় চাগে আৰু এয়া চাওকচোন তাৰপিছত নমাই থৈছোঁ পিঁয়াজ অকণ সৰহকৈ দিছোঁ যে আৰি মাছৰ টেঙা যদিও ভাল লাগিছে আৰু অকণমান জলকীয়া দি নমাই থলোঁ এইফালে পিঁয়াজ ভাজিছোঁ সৰহকৈ তাতে অকণমান ৰেড চিলি পাউদাৰ জিৰা ধনিয়া চয়া চচ টমেট' কেচআপ আৰু চেজুৱাই চাটনি দি পেলাই সেইখিনি ভাজিছোঁ আৰু ফ্ৰাই কৰি থোৱা মাংসখিনি তাতে দি দিছোঁ অকণ কৰ্ণফ্ল'ৰ দি দিছোঁ ঘুটি পেলাই অকণ বাটাৰ দি থৈছোঁ সৰহকৈ জলকীয়া কাটি দিছোঁ অকণমান ওপৰতে নেমু চেপি থৈছোঁ নেমু নাছিল পিছত চেপিছোঁ সেইকাৰণে দেখাব পৰা নগ'ল আৰু এইখিনি মোৰ ফ্ৰাই চিকেনৰ হৈ গ'ল কৰ্ণফ্ল'ৰখন নিদিলেও হয় অকণমান মানে জুচি হওক বুলিহে সেইকণ মই দি দিছোঁ তেতিয়া অকণমান ভাল লাগে খাবলৈ আৰু তাৰপাছতে সেয়া হৈ গ'ল আৰু বাকী ৰেচিপি মই দেখুওৱা শ্বেয়াৰ কৰা নহ'ল বাৰু তাৰপাছত আজি ৰাতিপুৱা এওঁ কাঁহীখন দেখাই দিওঁ এটা একদম তিতাকেৰেলাৰ পিটিকা দিছোঁ কাৰণ বিহুত গুড় খাই খাই খুব বেছি চুগাৰ হৈ গৈছে সেইকাৰণে তিতাকেৰেলা শাক তাৰপাছত বেঙেনা ফ্ৰাই আৰু দুখন দালি এখন টেঙা এখন বুটৰ দালি দি পেলাই এওঁ পঠিয়াই লৈছোঁ তাৰপাছতে আমি ব্ৰেকফাষ্ট কৰি মেলি আমি মানে মোৰ মোৰ ভাগিন দুজনীও আছে প্ৰিয়াংশী আৰু নিকি এইয়া সিহঁতক লৈ পেলাই এতিয়া ল'ম যাম স্মাৰ্ট বজাৰলৈ আৰু এয়া ওলাই ল'লোঁ পঠা পথ কামখিনি কৰি তাৰপাছত ব'লক খোজকাঢ়ি কাঢ়িয়ে গৈ আছোঁ স্মাৰ্ট বজাৰলৈ এয়া পাই গ'লোহি এই পাঁচ মিনিটটো নালাগে আমাৰ ওচৰতে হয় তাৰপাছত এয়া তাতে কিবা কিবি অলপ বজাৰ কৰিলোঁ বজাৰখিনি বাৰু দেখুওৱা নহ'ল মানে পাহৰি থাকিলোঁ মই কৈছোঁ নহয় ভিডিঅ' কৰিবলৈ পাহৰি যাওঁ তাৰপাছত বজাৰ মেলি কৰি আহি পেলাই এয়া জুচৰ দোকানত সোমালোঁ বোলো খাই লওঁ ৱাটাৰমেলন জুচ ভাল লাগে গৰমত ৱাটাৰ মিলনটো তাৰপাছত আৰু বজাৰ কৰি আহিয়ে দেখিলোঁ এটা ভাজি গ'লোঁ তাৰপাছত লগে লগে থালি ঠিক কৰিলোঁ এয়া মাছ দিলোঁ পটল ফ্ৰাই নৰসিংহৰ বৰ শাকৰ ভাজি তিতাকেৰেলাৰ ভাজি এনেকৈয়ে আৰু তেন্তে আজিলৈ আহোঁ